শোণিতপুৰৰ জামুগুৰি হাটত পুনৰ চাঞ্চল্যকৰ ডকাতিকাণ্ড। এইবাৰ হাজৰিকা চুকত হাতী উদ্ধাৰ এগৰাকী মহিলাক টাৰ্গেট। জান হাজৰিকা নামৰ মহিলাগৰাকীৰ ঘৰত সন্ধিয়া ডকাইতিকাণ্ড সংঘটিত হয় আৰু মহিলাগৰাকীক ৰছীৰে বান্ধি মুখত খোপা দিয়ে ডকাইতে। চোকা অস্ত্ৰ দেখুৱাই লুটি নিয়ে তেওঁৰ বহু সোণৰ আ অলংকাৰ। শুকুৰবাৰে মহিলাগৰাকীৰ কনিষ্ঠ পুত্ৰই বিক্ৰী কৰিছিল গাড়ী। তিনিজনীয়া ডকাইতৰ দলটোৱে বিচাৰে গাড়ী বিক্ৰী কৰা ধন আৰু ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে। নদিন পূৰ্বেই সৰুভগীয়া গাঁৱটোত ডকাইতে চলাইছিল সন্ত্ৰাস। এগৰাকী মহিলাক মুখত খোপা দি লুটি নিছিল ধন সম্পদ। হাতত কিবা লৈ আহিছিল? ডেগাৰ এখন আছিলে। কেইজন আহিছিলে? তিনিজন। তাৰপিছত আপোনাক কি কৰিলে? তাৰপিছত আৰু গডেছৰ চাবি খুজিছে, মই গডেছৰ চাবিটো দি দিলো। দি পেলাই গহনাখিনি নিলে বুলি কৈছে। এতিয়া হাতত বান্ধি পেলাই কঁকালে চকালে এনেকে ডিঙি চিঙি বান্ধি পেলাই সেই কিন্তু দুৱাৰমুখতে পেলাই থৈছে। মাটিতে পেলাই থৈছে। আকৌ মানুহ মাতিবলৈ হাক দিছে। মানুহ মাতিলে মোক কাটি দিম বুলি কৈছে। এই ডেগাখন দেখিছ, মানুহ মাতিলে কাটি দিম। আপুনি চিনি পাইছে নেকি মানুহকেইটা? নাই পোৱা। চিনি পোৱা নাই? আপুনি ক'ৰবাত দুখ পাইছে? এই হাতত অকণমান দুখ পাইছো আৰু এই পিঠিখনো দুখ পাইছো। মই ৰাস্তাত পৰি থকা দেখিছোঁ। মই আহিছিলোঁ, আহি পেলাই মোৰ ভতিজাটোৱে চিঞৰি আছিলে, মানে খুৰাৰ ল'ৰাটোৱে চিঞৰি থাকোঁতে মই আহি চাইছোঁ ৰছাৰে বান্ধি পেলাই থৈ দিছে। মই আকৌ ভাবিছোঁ ঘৰৰ ভিতৰত মই প্ৰেচাৰত পৰিছে বুলি ভাবিলোঁ। তাৰপিছত দেখিছোঁ ৰছাৰে পৰি আছে, হাত দুটাত বান্ধি থৈছে আৰু কাপোৰখন মুখখনত আছে। তেতিয়া নাই, মই আহি তাৰপিছত মানুহজনী খুলি বহুৱাই পেলাই মই পিছফালে গ'লোঁ। পিছফালে গোটেইখন চালোঁ, তাৰপিছত আকৌ টৰ্চ আনিবলৈ দিলোঁ। টৰ্চ আনি পেলাইও চালোঁ, নাই কোনো নাই, নাপাকা কোনো নাপালোঁ।